हेलो बंधुসকল আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকক এটা ভাল এটা কথা জনাম য'ত আপোনালোকে ষ্টুডেন্ট অৱস্থাত আপোনালোকে আৰ্নিং কৰিব পাৰিব আৰু এইটো আপোনাৰ লাইফ টাইম ইয়াতে যদি এইটো শিকি লয় আপুনি লাইফ টাইম আৰ্নিং কৰিব পাৰিব। দিনত আপুনি 500 পৰা 1000 লৈকে আপুনি আৰ্নিং কৰিব পাৰে মিনিমাম আৰু আপুনি যদি কাম ভালকৈ কৰে তেনেহলে আপুনি ইয়াতকৈ বেছি ডাবল আৰ্নিং কৰিব পাৰিব। আৰু কিছুমানে মোক কমেন্ট কৰিব পাৰে যে তুমি যদি জানা তুমি কিয় কৰা নাই, ময়ো কৰিছো। যদি তোমালোকে যদি প্ৰুফ বিচাৰা তেনেহলে মই আৰু এটা ভিডিঅ' বনাই তোমালোকক মই প্ৰুফ দেখুৱাই দিম কেনেকৈ মই আৰ্নিং কৰিছো, মই ক'ৰ পৰা কিমান পেমেন্ট পাইছো। সো নিশ্চয় ভিডিঅ'টো স্কিপ নকৰালৈকে চাই থাকিব। স্কিপ কৰিলে আপোনালোকে মিছ কৰিব, আপোনালোকে বুজি নাপাব, গম নাপাব। সেইকাৰণে কৈছো ভিডিঅ'টো স্কিপ নকৰিব তোমালোকে। সো প্ৰথমে যদি আপোনালোকে চাই মই ইয়াতে হেডিংটো দিছে হাউ টু আৰ্ন মানি অনলাইন। মই নাম্বাৰ 1ত ৰাখিছো লুক ফৰ ফ্ৰিলান্সিং ৱৰ্ক। এতিয়া আপোনালোকে কোৱেশ্চন কৰিব পাৰে ফ্ৰিলান্সিং কি হয় আৰু এইটো কি কাম কৰিব লাগে, ইয়াৰ বাবে মোৰ কি শিকিব লাগিব। ফ্ৰিলান্সিং হৈছে য'ত কোনোবাই এজনে মোক এটা কাম কৰিবলৈ দিব, যিটো কাম আমি অনলাইনত কৰি দিম, সেইটো হৈছে ফ্ৰিলান্সিং। সো সাপোজ আপুনি ৱেব ডিজাইন কৰিব জানে বা ভিডিঅ' এডিটিং জানে বা আপুনি ভালকৈ ফটো উঠাব জানে বা আপুনি ধৰক কি কয় লোগো ডিজাইন কৰিব পাৰে। সো তুমি সেই কামবোৰ কৰিব পাৰা। ফ্ৰিলান্সিং এতিয়া যদি মই গুগলত চাৰ্চ কৰোঁ লুক ফৰ ফ্ৰিলান্সিং ৱৰ্ক, এতিয়া গুগলত চাৰ্চ কৰাৰ লগে লগে কি আহিব ফ্ৰিলান্সিঙৰ যিবোৰ জিনিয়ন ছাইট আছে যেনেকুৱা freelancer.com, আপৱৰ্ক, ফাইবাৰ, পিপল আৱাৰ, এইবোৰ জিনিয়ন ৱেবছাইট হয়। তোমালোকে এক কাম কৰিবা, গুগলত চাৰ্চ কৰি ল'বা ফ্ৰিলান্সিং ৱৰ্ক কি হয়, জিনিয়ন হয় নে নহয়। তোমালোকে চাৰ্চ কৰিবা, হাউ টু ৱৰ্ক ফ্ৰিলান্সিং, তো এনেকৈ চাৰ্চ কৰিব পাৰা বা লুক ফৰ ফ্ৰিলান্সিং ৱৰ্ক। আৰু নাম্বাৰ 2ত মই ৰাখিছোঁ ট্ৰাই কণ্টেণ্ট ৰাইটিং জবছ। আপুনি ভাল এটা কণ্টেণ্ট লিখিব জানে, আপোনাক কোনোবাই এটা কণ্টেণ্ট লিখিব দিলে য'ত ফ্ৰিলান্সিং ৱেবছাইটৰ জৰিয়তে চাপ'জ আপুনি ফাইবাৰ বা পিপল আৱাৰ বা freelancer.comত আপুনি যদি প্ৰফাইল বনাব, চ' বায়াৰে যেতিয়া আপোনাক কিবা এটা কণ্টেণ্ট লিখিব দিব, সেইটো আপুনি যদি ভাল ইংলিছ জানে বা লিখাত যদি আপুনি ইণ্টাৰেষ্ট হয়, সেইটো আপুনি লিখি আপুনি তাৰ পৰা কিবা এটা চাৰ্চ কৰিব পাৰে, আপোনাক জেনুইনলি পইচা দিব। এইটো তোমালোকে গুগলত চাৰ্চ কৰা বা ইউটিউবত চাৰ্চ কৰা সকলো জেগাতে পাবা, এইটো জেনুইন কাম হয়, তোমালোকে চাৰ্চ কৰি চাব পাৰা। নাম্বাৰ 3ত মই ৰাখিছোঁ ষ্টাৰ্ট ব্লগিং ষ্টাৰ্ট কৰিব পাৰা। যদি তুমি লিখালিখিত যদি ইণ্টাৰেষ্ট হয়, কিবা এটা বস্তুৰ ওপৰত লিখি ভাল পোৱা, যেনেকুৱা হেল্থৰ ওপৰত হওক, যিকোনো প্ৰডাক্টৰ ওপৰত হওক, তেনেকুৱা আপুনি ব্লগিং কৰাৰ বাবে আপুনি ৱৰ্ডপ্ৰেছৰ পৰা ষ্টাৰ্ট কৰিব পাৰে বা blogger.comৰ পৰা ষ্টাৰ্ট কৰিব পাৰে। তো আৰু মই নাম্বাৰ 4ত ৰাখিছোঁ চেল ইয়ৰ ডিজিটেল প্ৰডাক্ট বুলিলে আপোনালোকে হয়তো কোৱেশ্চন কৰিব পাৰে মই ডিজিটেল প্ৰডাক্ট ক'ত পাম। ডিজিটেল প্ৰডাক্ট যেনেকুৱা হৈছে আপুনি এটা কিতাপ লিখিছে, যিটো PDF ফৰ্মেটত আছে, বা আপুনি এটা টেমপ্লেট ডিজাইন কৰিছে, বা আপোনাৰ কৰ্চ আছে, কৰ্চবোৰ আপুনি কি কৰিব পাৰে অনলাইনৰ জৰিয়তে আপুনি চেল কৰিব পাৰে, য'ত আপোনাৰ মিনিমাম এটা চাৰ্জ ৰাখিব পাৰে, যাৰ পৰা আপোনাৰ আৰ্নিং হ'ব। আৰু নাম্বাৰ 5ত ৰাখিছোঁ ফাইন ডাটা এণ্ট্ৰি জবছ সহজ হয়। ছাপ'জ কোনোবাই যদি আপোনাক লিখিব দিলে যে ডাটাবোৰ দিলে, তেওঁ আপোনাৰ ফৰ্ম অনুযায়ী তেওঁ আপোনাক এণ্ট্ৰি কৰিব দিলে, সেইটো এণ্ট্ৰি কৰি দি আপুনি তাৰ পৰা কিবা এটা চাৰ্চ কৰিলে। মই ডাটা এণ্ট্ৰি নিজে কৰি আছোঁ, এইটো একদম সহজ কাম হয়। আপোনালোকে গুগল বা ইউটিউবত চাৰ্চ কৰিব পাৰে ডাটা এণ্ট্ৰি কি হয় বা আৰু কেনেকৈ কাম কৰিব লাগে। আৰু নাম্বাৰ 6ত ৰাখিছোঁ OPT ফৰ অনলাইন টিউটৰিং। এইটো হৈছে আপুনি অনলাইনৰ যোগেদি আপুনি টিউশ্যন পঢ়াব পাৰে, য'ত আপুনি ইয়াত 1-1.5 ঘণ্টাত আপুনি 500 পৰা 1000 টকা আপুনি আৰ্নিং কৰিব পাৰে। যেনেকুৱা আছে আন একাডেমি আছে, বাইজুছ আছে, আপোনালোকে তাত কাম কৰিব পাৰে বা টিউশ্যন কৰাব পাৰে। চ' মই নাম্বাৰ 7ত ৰাখিছোঁ এফিলিয়েট মাৰ্কেটিং ৱৰ্কছ। এফিলিয়েট মাৰ্কেটিংটো কি হয় একচুৱেলি, সেইটো মই অলপ জনাই দি আছোঁ।
এফিলিয়েট মাৰ্কেটিং হৈছে আপুনি বেলেগ এজনৰ প্ৰডাক্ট এটা চেল কৰি দি আপুনি য'ত কমিশ্যনটো পাব, যেনেকৈ দালালি কোনোবাৰ এটা বস্তু বিক্ৰী কৰি তেওঁ এটা কমিশ্যন লয়। এফিলিয়েট মাৰ্কেটিংটো ছেম হয়, দালালিৰ নিচিনা হয়। আপুনি ছাপ'জ এমাজনৰ এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে, ফ্লিপকাৰ্টৰ এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে, বা কোনো এটা নতুন এপছ আহিছে তাৰ বিষয়ে আপুনি এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে। বেছিভাগ মই আপোনাক এটা ছাজেষ্ট কৰোঁ যে আপুনি এমাজনৰ পৰা এফিলিয়েট মাৰ্কেটিং কৰক, যাৰ পৰা আপুনি প্ৰডাক্টৰ লিংক শ্বেয়াৰ কৰক, তাৰপিছত তাৰ পৰা আপুনি কিবা এটা কমিশ্যন পাই যাব। তো আপুনি এইটো গুগলত ছাৰ্চ কৰিব পাৰে, এফিলিয়েট মাৰ্কেটিং, হাউ টু ৱৰ্ক এফিলিয়েট মাৰ্কেটিং, এনেকৈ ছাৰ্চ কৰিব পাৰে আপোনালোকে। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। আৰু যদি আপোনালোকে প্ৰুফ বিচাৰে মই আৰ্নিং কৰিছোঁ, যদি আপোনালোকে কমেণ্টত কয় তেনেহ'লে মই আৰু এটা ভিডিঅ' বনাই দিম। চ' এইখিনি আছিল, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব ৰাখিব। ধন্যবাদ, থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।